Hello guys, welcome to our channel Gyantech for you. Press the subscribe button and click the bell icon to get more notification. Namaskar bondhu sokol, amar sanghe Gyantech for you apnalok punorbar swagatam aisu. So aaj ami lanisu apnalok kane ekhon guruttopurno notice ar ekhon apnara publish korese Guwahati University. Jehetu Guwahati University bibhinno dhoronor external examination bilak conduct koribo eibar. Gotike ahomor je bilak exam ase jeneko apnar Directorate of Animal Husbandry and Veterinary, Directorate of Dairy Development and Agriculture Department. So এইবিলাকৰ যিবিলাক অনলাইন প্ৰক্ৰিয়া আছে এপ্লাই কৰা সেইটো ইহঁতৰ পৰ্টেলৰ যোগেদি ইহঁতে লিংকটো দিছিলে আৰু যিহেতু এই পৰ্টেলটো কি হৈছে আপোনাৰ এতিয়া এপ্লাই কৰাৰ যিটো প্ৰক্ৰিয়া আছিলে সেইটো হোল্ড কৰি ৰাখিছে এতিয়া আৰু সেই যিটো মানে আন কথাত ক'বলৈ গ'লে ইহঁতৰ যিটো লাষ্ট ডেট আছিলে এপ্লাই কৰা সেইটো ইহঁতে পোষ্টপন কৰিছে হয়তো ইলেকশ্যনৰ কাৰণে হওক বা সিহঁতৰ নিজা টেকনিকেল ইছ্যুৰ কাৰণে হওক সিহঁতে এক্সামটো পোষ্টপন কৰিছে আৰু গভৰ্ণমেণ্টৰ ডাইৰেকশ্যনৰ কাৰণেও ইয়াত যিহেতু লিখিছে গতিকে কিবা কাৰণত যদি সিহঁতে আকৌ কণ্ডাক্ট কৰিব লগা হয় তেতিয়া সিহঁতে গভৰ্ণমেণ্টৰ ডাইৰেকশ্যনৰ কাৰণে ৰখিব লাগিব আৰু তাৰপিছতে সিহঁতে এই যিটো অনলাইন এপ্লাই কৰাৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰিব বিভিন্ন ধৰণৰ পোষ্টৰ কাৰণে এই বিভিন্ন ডিপাৰ্টমেণ্টৰ কাৰণে সো এইখিনি আছিলে মেইন কথাখিনি যদি কোনোবাই এই পোষ্টবিলাকত এপ্লাই কৰিব পৰা নাই গতিকে সিহঁতে চিন্তা কৰিব নালাগে যিহেতু সিহঁতৰ অফিচিয়েল নটিচ আহি গৈছে সো আজিলৈকে এইখিনি যদি ভিডিঅ' ভাল লাগিছে লাইক কৰিব লগতে আমাৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰিব ধন্যবাদ